ইজনে পুনৰবাৰ স্বাগতম জনায় ষ্টুডিঅ'ত মই জনক দাস। নিশা ধিঙৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। সুৰামত্ত চালকৰ বাহনে খুন্দিয়াই এজন লোকৰ বাসগৃহত। ইয়াৰ পিছতে সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। আনপিনে ঘটনাস্থলীত ধিং আৰক্ষী উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। নিশাধিঙৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। সুৰামত্ত চালকৰ বাহনে খুন্দিয়াই এজন লোকৰ বাসগৃহত। ইয়াৰ পিছতে সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। ঘটনাস্থলীত ধিং আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। AS-21D-7256 নম্বৰৰ বাহনখনৰ গৰাকীজন হ'ল ধিং ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ এজন সুৰামত্ত চৰকাৰী বেতনভোগী কৰ্মচাৰী। আৰু সুৰাৰ ৰাগীত মাতাল হৈ বাহন চলোৱা চৰকাৰী বেতনভোগী ব্যক্তিজনে সন্ধিয়া এই কাণ্ড সংঘটিত কৰে। আৰু এই ভয়ংকৰ দুৰ্ঘটনাৰ পিছতেই সমগ্ৰ অঞ্চলটোতে এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয় আৰু ঘটনাস্থলীত ধিং আৰক্ষী উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। এনেদৰে সুৰামত্ত চালকৰ বাবেই ধিঙত নিশা এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। সমগ্ৰ অঞ্চলটোতে এক আতংকময় পৰিৱেশৰ সৃষ্টি হয়। সুৰাৰ আগিত মাতাল হৈ বাহন চলাই এজন ব্যক্তিৰ ঘৰত খুন্দা মাৰে আৰু এই খুন্দা মৰাৰ পিছতেই সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্য সৃষ্টি হয় আৰু ঘটনাস্থলীত ধিং আৰক্ষী উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আপুনি গাড়ীখন আপুনি কিবা সম্মুখত কিবা পৰিছিল নে আপুনি নিজৰ কি পৰিছিল কি আছিলে ইফালৰ পৰা যাওঁতে এটা মেকৰ পৰা আহি গ'ল তাৰপিছত প্লাছ আৰু এখন বাইকে ঠিক আছে আপোনাৰ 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 আপুনি গাড়ী নিজে চলায় আপুনি নিজে গাড়ী চলায় কিন্তু আপোনাৰ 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 হেৰিজন কোন হয় আপোনাৰ যিজন আপোনাৰ গাড়ীৰ অ'নাৰ তেখেতৰ নামটো জনাব নেকি হা হা তেখেত কি কৰে কোন অফিচত কৰে তেখেতে মণ্ডল অফিচত কৰে ন মণ্ডল অফিচত কৰে অঁ নামটো নামটো জানে নেকি কিবা নাম নাজানে ন গাড়ীখন কেইটা মানুহ আছিলে দেখা পোৱাত বেলেগ কিবা গাড়ীত কিবা খুন্দোৱা দেখিছ নেকি বেলেগ কিবা গাড়ীত বা বাইকত কিবা খুন্দা খাইছে নেকি নাই আৰু ড্ৰাইভাৰজনে নিচা আছে বুলি আমি শুনা পাইছোঁ তোমাৰ দোকানত তেখেত আহিছে আমি আমি গমো পাইছোঁ দেখিছোঁ যি নহওক তেখেতে তোমাৰ দোকানত আহিছে তো তুমি কথা পতাত তুমি গম পাইছা নে তেখেত নিচাত আছিল নে সুস্থ অৱস্থাত আছিলে গম পাইছা নেকি নিচাতে আছিলে ধন্যবাদ অঁ এইটো গ'লেই হ'ল।